হে গাইছ আজি ঘৰত গৰমত থাকিব নোৱাৰি আমি ধুনীয়া এটা ৱাটাৰফলত গা ধুব আহিলোঁ মানে আজি আমাৰ গেংটো পুৰা বাকলৈ ফেলে ওলালোঁ গা ধুব যাবলৈ আৰু গাইছ আমি এনেকৈ গৈছোঁ আৰু গৈ থাকোঁতে আগত কেইটামান পুলিচ দেখা পালোঁ যিহেতু আমাৰ তাত হেলমেট নাই সেইকাৰণে কচুৰবতকে পুৰা হেলমেট কৰি ল'লোঁ আৰু আপোনালোকে পুলিচ যোৱা ৰাস্তাটোৰে ৰাইট চাইডে ঘূৰিলে আপোনালোকে মানে সেই জাগাটো পাই যাব আৰু আপোনালোকে আহি দেখা পাব কেইডালমান তামোলৰ গাছ আৰু এইফালে দেখা পাব ধুনীয়া এখন পাহাৰ আৰু এইফালে দেখা পাব আপোনালোকে ধুনীয়া এটা ভিউ দেখা পাব আৰু গাইছ আপোনালোকে এইটো ৰাস্তাতে এনেকৈ যাই থাকিব লাগিব আৰু গাইছ আপোনালোকে ওপৰত উঠিব লাগিব আৰু গাইছ ফাইনেলি আমি এনেকৈ আহি পালোঁ আৰু বাকীখন পাৰ্কিং কৰিলোঁ পাৰ্কিং কৰি গাইছ আমি তলত নুমি ফেলে গাইছ আমি ৱাটাৰফলটো পাই গ'লোঁ এই ৱাটাৰফলটো মানে গাইছ অসম মেঘালয়ৰ মাজতে আছে আৰু সঁচাকৈ বহুত বেছি ধুনীয়া লাগে আৰু এইফালে লগৰ এটা গা ধুই আছে আৰু গাইছ আপোনালোকে এবাৰ ভিউটো চাওক না গাইছ পুৰা কি ধুনীয়া এটা ভিউ আৰু এইফালে গাইছ আমাৰ পুৰা ভাইহঁতে পুৰা গা ধুই আছে গা ধুই ফেলে গাইছ পুৰা এনজয় কৰি আছে সিহঁতে আৰু গাইছ আপোনালোকক এটা চিনেমেটিক দেখাইছোঁ আৰু গাইছ তাৰ পৰা পানীবিলাক এনেকৈ বৈ আহিছে মানে আৰু গাইছ এতিয়া মই মোবাইলটো বেগত থৈ দিম আৰু মই গা ধুম যিহেতু মোৰ মোবাইলটো ৱাটাৰপ্ৰুফ নহয় সেইকাৰণে মোবাইলটো মই বেগৰ ভিতৰত সোমাই থৈ দিম